যদি তেওঁৰ নাকৰ হাড় বেকাৰ কাৰণে নাক বাজিছে, তেতিয়াহ'লে এই হাড় বেকা হোৱাৰ কাৰণে কি হয়, কেতিয়াবা নাকৰ হাড়ৰ ট্ৰিটমেণ্টটো কৰিব লগা হয়, নাকৰ হাড়ৰ বেকা পাৰ্টটোৰ ট্ৰিটমেণ্ট কৰিব লগা হয়। আদাৰৱাইজ নাকৰ পৰা লাংছৰ ইনফেকশ্যন হোৱাৰ চান্সটো বেছি। থাৰ্ড, যোনটো OSA কথা কৈছো, যোনটো মষ্ট ডেঞ্জাৰাছ এণ্টিটি অফ স্নৰিং, অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়া। অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়াত প্ৰকৃততে কি হয়, নাকৰ শব্দ বজাটো এটা জাষ্ট মাইনৰ চিমটমছ, বাট এপাৰ্ট ফ্ৰম ডেট আমাৰ যোনখিনি ক'লো, ৰাতি তেওঁ অলপ সময়ৰ কাৰণে উশাহটো বন্ধ হৈ যোৱা বা অলপ সময় ললে উশাহ, দেন 8-10 ছেকেণ্ডৰ কাৰণে বন্ধ হৈ গ'ল, তেওঁ আকৌ জোৰত উশাহ ল'বলৈ চেষ্টা কৰা, এই চিমটমছখিনি যেতিয়া হয়, আমি অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়া বুলি যেতিয়া ডায়েগন'জ কৰো, তাৰ কিছুমান কমপ্লিকেশ্যন আছে। কমপ্লিকেশ্যনটো কি আমাৰ হাৰ্ট বা ব্ৰেইনৰ ষ্ট্ৰোক কৰাৰ সম্ভাৱনাখিনি বঢ়াই দিয়ে। আৰু তাৰ ফলতে কি হয়, কিছুমান মানুহ শুই থাকোঁতে মৰি যায়,